আৰু আপোনালোকে যদি বিচাৰে দরকার হয় তেতিয়াহলে আমাক কন্টাক্ট কৰিব দেই আমি মানে খুব ধুনিয়া কৈ লগাবলে ট্রাই কৰো এটো ৰুম যেটো আছিল এটো আমাৰ মানে এক্সাম্পল হয় এতিয়া ঘৰলৈ গৈ আছো আৰু হে আমাৰ ক্যামেৰাত কৈছো বলুজি লিখে যে এটো ইয়াত এনেকে মানে এটো কৰি মেলি এটো যদি মুছি দিও তেতিয়া এটো ইয়াত সেইখিনি কাম কৰিব পৰা যায় মানে এই ওয়ালপেপারখন নমস্কাৰ সকলোকে মই জ্ঞানদীপ আপোনালোক সকলোকে পুনৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো সকলো ভালে আছে মোৰ ভালে আৰু আজি এটি পুনৰ নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছো এতিয়া অলপ ৰুমটোৰ মানে মেৰামতি চলি আছিলে মেৰামতি মানে যিহেতু ৱালপেপাৰ এটা পালেহি হোৱাইট কালাৰ পেপাৰ এটা আহি পালেহি আৰু এই পেপাৰটো অৰ্ডাৰ কৰিছিলো মই টেবুল কেইখনত লগাবলৈ আৰু টেবুল কেইখন গোটেইকেইখন হোৱাইট কৰি পেলাম মানে হোৱাইট আৰু ব্লেকটো মোৰ ফেভ হয় সেইটো কাৰণে অলপ লুকছটো তেনেকুৱা কালাৰত হেৰি কৰিবলৈ মই ট্ৰাইটো কৰিছোঁ চ' তাকে এতিয়া সেইটো কাৰণে টেবুল দুখন আছে এখন টেবুল মই আপোনালোকক আগৰ ব্লগটোত কৈছিলোঁ যে ৰুমটোলৈ যাম বুলি এই টেবুলখনত সেইটো কাৰণে পেপাৰটো মৰা হ'ব কিয়নো তালৈ লৈ যাব লাগিব আৰু লগতে এইখনটো মাৰিম এই টেবুলখনৰ তলৰ ওপৰে চবতে মাৰিব লাগিব কিয়নো গোটেইখন হোৱাইট কৰি পেলাম আৰু এইখনৰ তলত মাৰিবলৈ একো তেনেকৈ জেগা নাই অকল ওপৰ ধৰত মাৰিলে হৈ যাব বেকগ্ৰাউণ্ড শুনিছে চাগে আৰু এফালে কাঁহী বাদি ধুই আছে এফালে কুকুৰা তাৰপিছত এফালে এইটো এটা আৰু আহি গ'ল আৰু আহি গ'ল চ' ঘৰত মানে ঠিক তেনেকুৱা হয় ভিডিঅ'বিলাকত মানে দিনত বনাবলৈ বহুত প্ৰব্লেম হয় মোৰ এইটো ৰুম যিটো আছিলে এই ৰুমটোতো মই গোটেই ৰুমটোত পেপাৰ মৰা হয় আৰু এই পেপাৰখিনি গোটেইখিনি মাৰিছিলোঁ কোনে তই মাৰিছিলি এই গোটেই ৰুমটোৰ পেপাৰখিনি মাৰিছিলোঁ মই আৰু বাইদেউ মোক বহুতখিনি হেল্প কৰিছিলে পেপাৰটো মাৰোঁতে পাপাও আছিলে কিন্তু কোনে গুড চ' আজিও এতিয়া এই অলপ হেল্প কৰিব কিয়নো পেপাৰটো মাৰোঁতে দুজন মানুহ লাগে অকলে অলপ প্ৰব্লেম হৈ যায় আৰু ইটো ৰুমৰ কাৰণেও পেপাৰ আহি আছে আৰু সেইটো ৰুমৰ পেপাৰখিনিও আমি দুটাই এনেকৈ লাগিম যোগালি আৰু আপোনালোকে যদি বিচাৰে কাৰোবাক যদি লাগে দৰকাৰ হয় তেতিয়াহ'লে আমাক কণ্টেক্ট কৰিব দেই আমি মানে খুব ধুনীয়াকৈ লগাবলৈ ট্ৰাই কৰোঁ এইটো ৰুম যিটো আছিলে এইটো আমাৰ মানে এক্সাম্পল হয় ইটো ৰুম ভাল হ'ব বুলি মোৰ বিশ্বাস মানে অলপ কনফিডেণ্ট আৰু মানে কেনেকৈ লগাব লাগে আইডিয়াবিলাক আহি গ'ল চ' এতিয়া টেবুল কেইখনত লগাওঁ আৰু তাকে আৰু আজি ব্লগটোত কি কি দিব পাৰোঁ চাওঁ মই যিমান পাৰোঁ আপোনালোকক নৰ্মেলকৈ হ'লেও এনেকৈ ভিডিঅ'বিলাক আগবঢ়াবলৈ ট্ৰাই কৰিছোঁ সোনকালে চ' তাকে এতিয়া পেপাৰটো লগোৱা যাওক আৰু লগাওঁ তাকে কেনেকৈ লগাওঁ আপোনালোকক অলপ দেখুৱাইছোঁ স্পীডত দেখুৱাইছোঁ নহ'লে ভিডিঅ'টোতো বহুত দীঘল হৈ পৰিব চ' স্পীডত অলপ দেখুৱাওঁ চুলি শুকুৱাব ভাল আছে ৰখি দিলো গাটো লগালেও শুকাই থাকিলে আৰু লগতে চুলিখিনি যেতিয়া হেৰি কৰিলো মানে পোচত যেতিয়া দিলো ডায়াৰ মৰা নিচিনা লাগিলে
পারে তেতিয়া হলে আপনি এখনি কে আরামত মুছিলিব পাইবো আর এই হোয়াইট পেপার টু কি হল আপনি এ জিটু মানে এ বোর্ড যে মারে যে হাই টু যে বোর্ড যে এনেকে লিখে যে কি অ অ চক যে তেনকা বোর্ড যে লিখে যে হেতু ইয়াত এনেকে মানে এটু করি মেলি এটু যে মুছি দিও তেতিয়া হেতু ইয়াত হেখিনি কাম কইব পড়া যায় মানে এই ওয়াল পেপার খন ইয়া লিখিবলে মুহাইব পারিম মুহাইব পারি মানে আচ্ছা সো হেতু কারণে মই পেপার খন মাইলু টেবুল খনত আর এই টেবুল খন এতিয়া ডাকসা লিবলে তেনকা একো চান্স নাই আর লাগিলেও পানি দি ভালকে মুছি দিও পারিম সো তেনকা কথাটো হেতু কারণে আপোনালোকে যদি বিচাৰি তেতিয়া হলে কালার এনে ঘর নরমালি ঘরবোর কালার করতে ইমান বাজেটও নহয় কিন্তু নরমাল কালার করলে ডাক সাক যদি কিনা লাগে তাহলে গুছাবলে বহুত প্রবলেম হয়ে যায় বা কালার আকো করবলগা হয় কিন্তু আপনি যদি পেপার লগাই তাহলে আপনি পানি দিয়ে মুছি দিও যাবকে সো সেই কারণে পেপার লগাই দিল মানে আর এখন এটা পেপার হয়ে গেল আর ভাবিছিল যে মানে এখন তো পেপার মারি নিম কিন্তু এটা ভাবিছো যে মানে এখন পেপার তো নেমারো ইয়াত যেখানে বাকি আছে পেপার তো এই পেপার তো মানে এইটো রুম যেটো রুম বনাই আছো সেইটো রুমের মানে এখানে কারেন্টর যেখানে আপনাদের রেখে যায় এখিনি আমার বহুত লেটেরা হয়ে গেল এখিনি পেপার এখিনি মানে এনেকা কি বলি কয় নাম নেজানো চাই লম যদি ভালকে সফা করব পড়া যায় তেতিয়া হলে তো সফা করে দিম পানি সানি দি মেলিও যেতে মুছি দি সফা করব পড়া যায় তেতিয়া করে দিম এখিনি আর যদি তাত নল তেতিয়া হলে সাম এটো রুমের কোড লগাবলে জায়গা আছে আর তাতে লগাই দিম সো তাকে এতিয়া টেবুল খনের লুকস তো দেখিবলে ঠিক এনেকা লাগিছে টেবুল খন দেখো টিন আর ইয়াত এটা বস্তুখিনি গোটেখিনি থই লম তারপর লুকস তো কেনবা লাগে দেখা যাক সো লুকস তো দেখিলে দেখিবলে ঠিক এনেকা লাগিছে আর এখানে কি হলো মনি বুড়াই হইতে মু দেখি এটা দেখিবলে ঠিক এনেকা লাগিছে আর ব্যাকগ্রাউন্ড ভালকে মিলা নাই কিন্তু এই টেবুল খন মোর যেহেতু যেটো রুম নতুনকে বনাই আছো মানে এইটো রুম সেই রুমটো যদি কালার খিনি মানে পেপার খিনি মারি এইখন থোয়া যায় তেতিয়া হলে আই হোপ কেনেকুৱা কি হব আপোনালোকে সেগা অনুমান কৰিব পাৰিছে সো যিমান পাৰো মই ট্রাই কৰিছো আৰু তাকে বস্তুখিনি এতিয়া আহি আছে সো টেবুলখন কমপ্লিট হল এতিয়া বস্তুখিনি সামৰি মোৰ এতিয়া মোৰ ব্লগ এটা এডিটিংৰ কাম আছে ব্লগটো এডিটিং কৰি লওঁ তাৰ পিছত আকৌ ব্লগিং কৰিম সো মই আজি পেপারখিনি মাৰি কমপ্লিট কৰিলো টেবুলখনত আৰু এতিয়া এডিটিংৰ কাম চলি আছে ইয়াৰ আগৰ ব্লগটো আপোনালোকে যিটো চালে সেই ব্লগটো মই এডিটিং এতিয়া জাস্ট কমপ্লিট কৰিছো আৰু এই ভিডিঅ'টো ছেভ কৰাৰ আগতে মোৰ ঘপকে মনলৈ আহিলে যে কুৱেশ্যন এটা আছিলে সেইটো কুৱেশ্যনৰ আনচাৰ মই ইয়াৰ আগৰ ব্লগটো দিবলৈ থাকি গ'ল তেতিয়া মই কুৱেশ্যনটো বিচাৰি নাপালোঁ মানে এতিয়া ঘপকে মনলৈ আহিলে যে কুৱেশ্যনটো কৈছিলে মিষ্টাৰ পৰাগে কৰিছিলে তেওঁ কৈছিলে যে প্ৰিমিয়াৰ প্ৰ' ভিডিঅ' এক্সপৰ্টৰ ছেটিংছটো ক'বলৈ কৈছিলে যতাকে গৰম বহুত মানে সেইটো কাৰণে ফেনখন চলি আছিলে কিন্তু ব্লগটো কৰিবলৈ মই অফ কৰি ল'লোঁ আৰু মানে গেঞ্জি চেঞ্জি পিন্ধা নাছিলে হ'লে সেইটো কাৰণে গামোচাখন মেৰিয়াই ল'লোঁ চ' মই ইয়াত ফৰ্মেটটো ৰাখোঁ 8.264 ইয়াত ৰাখোঁ আৰু প্ৰিছেটটো এইটো নিজে চইচ কৰি দিব পাৰি প্ৰিছেটটো আপোনাৰ ওপৰত কথা হয় যে আপুনি কিমান মানে কিমানখিনি কোৱালিটি দিব বিচাৰে ভিডিঅ'বিলাকত চ' এই ব্লগটো 4K কৰিলে বহুত MB হৈ পৰিব চ' সেইটো কাৰণে মই 1080p কৰি দিওঁ আৰু আপোনালোকেও তেনেকৈ কুৱেশ্যনবিলাক সুধিব পাৰে যিখিনি কুৱেশ্যন আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট হয় সেই কুৱেশ্যনখিনি মই লৈ আপোনালোকক আনচাৰ দিবলৈ ট্ৰাই কৰিম এনেকৈ আনচাৰবিলাক মই আপোনালোকক এনেকৈ ব্লগৰ মাজে মাজে দি যাম আৰু এতিয়া কমপ্লিট হ'ল এতিয়া ছেভ হৈ আছে মোৰ আৰু তাকে আৰু এতিয়া অলপ আগতে মাধৱদাই মেছেজ কৰিলে যে কাইলৈ আকৌ মাধৱদাৰ লগত মৰাণলৈ যাব লাগিব কিয়নো তেওঁ এতিয়া গাড়ী চলাব পৰা অৱস্থাত নাই মানে সেইটো কাৰণে তেওঁৰ লগত মই গৈ দিব লাগিব চাওঁ কাইলৈ কি কি কৰাগৈ হয় মৰাণত আৰু আপোনালোককো দেখুৱাম তেনেকৈ নৰ্মেল ব্লগ এইকেইদিন মই এনেকৈ কৰি থাকিম চ' তাকে আৰু আপোনালোকে এনেকৈ এইকেইদিন কুৱেশ্যনবিলাক সুধি থাকিব পাৰে যিখিনি আপোনালোকৰ বাবে লাগতিয়াল কুৱেশ্যন হয় চ' ভিডিঅ'টো এতিয়া ছেভ হৈছে ভিডিঅ'টো আপলোড কৰি হ'ব লাগিব আজি কেইটা বজা ঠিক নাই 2-3 বাজি যাব চ' তাৰপিছত শুম এতিয়া ব্লগিং আৰু নকৰোঁ কাইলৈ ৰাতিপুৱা আকৌ লগ পাইছোঁ চ' ৰাতিপুৱা আৰু গুড মৰ্ণিং সকলোকে হৈ উঠা হ'ল এতিয়া পোৱালীৰ হাতেৰে পোৱালীয়ে গিফ্ট দিয়া কাপতে চাহ খাই আছোঁ চ' হৈ উঠা হ'ল আৰু এতিয়া টাইম হ'ল 10 বাজিলে এতিয়াও হৈ উঠা নহ'ল এদিন কিয়নো মাধৱদাই ফোনটো কৰিলে যে ওলাব হৈছে বুলি সেইটো কাৰণে সোনকালে উঠি চাহ দুপাকে খাই লৈছোঁ ভাত খোৱা নহ'বই চাগে কিয়নো ৰেডি হৈ যাব আৰু মানে শুই উঠি লগালগ ভাত খাবলৈ খাবলৈও মন নাযায় চ' বৰ্তা আহিছিলে বৰ্তাহঁতৰ বৰমাহঁতৰ লগত মানে এফালে গৈ দিব লাগে এফালে গৈ দি পেলাই মানে ভেকচিন দিছে আমাৰ ওচৰত চ' সেই ভেকচিন ল'বলৈ বহুতৰ নাম ভৰ্তি কৰি থৈ আহিলে তাকে লৈ যাব লাগে বোলে চ' এতিয়া মই তালৈ যাব লাগিব আৰু তাৰ পৰা আহিহে যোৱা হ'ব মানে মাধৱদেৱটো ফোনটো কৰিছিলে বাৰু কিন্তু তেওঁ এতিয়ালৈকে অহা নাই তেওঁ আহিলেও এতিয়া ৰখি দিব পাৰোঁ অলপ কাৰণ বৰমাহঁতি মানে অলপ খোজ চোজ কাঢ়িবলৈ অলপ প্ৰব্লেম হয় আৰু সেইটো কাৰণে লৈ যাব লাগিব এতিয়া পোৱালীৰ হাতেৰে চাহকাপ খালোঁ আৰু পোৱালীৰ হাতেৰে মোৰ বিচনাখন এতিয়া চফা হ'ল স্কুললৈ
আজি বেছিজনীক স্কুললৈ যোৱা কথা আছিলে, কিন্তু মই নাজানিছিলো যে মৰাণ যাব বুলি ভাবি আছো। মাথোতে আহিব যাম আৰু। তেওঁ 9টা বজাতে ফোন কৰিলে, এতিয়া 10টা বাজিলে, ভাত চাত খাই যাব পাৰিম চাগে। তো পাপাৰ লগত যাবি একো নাই। আমাৰ পোৱালীয়ে চাহ খুব ধুনীয়া বনাই দেই, মানে ৰাতিপুৱা চাহ খাওঁ মই এই হাতেৰে খাওঁ সদায়। টেবুলখন দেখিবলৈ ঠিক এতিয়া এনেকুৱা হৈ গ'ল। এতিয়া চাহটো সোনকালে খাওঁ, তাৰপিছত বৰমাহঁতক লৈ যাওঁ আৰু তাৰপিছত আহি মৰালৈ যাম। মই একো নাজানো অ' ভণ্টি, সঁচাকৈ মই একো নাজানো। এতিয়া বৰমাহঁতক লৈ ওলাই যাবলৈ লৈছোঁ। এতিয়া বৰমাহঁতৰ ঘৰ পোৱাকৈ নাই। মাধৱদেৱে মোক 9টা বজাতে ফোন কৰিলে, কিন্তু এতিয়া টাইম হ'ল 10:06, কিন্তু এতিয়ালৈকে একো খা খবৰেই নাই, মানুহটো অহা নাই আৰু লগতে ফোনো কৰা নাই। চ' টাইম হৈ পৰিলে এতিয়া 11টা বাজিলে। মাধৱদাই অলপ আগত ফোন কৰিলে আৰু তেওঁ বোলে কিবা ডক্টৰৰ ওচৰত যাবলৈ আছিলে আৰু ডক্টৰৰ ওচৰত প্ৰায় 11টামান বজাত পাবলগীয়া আছিলে। চ' সেইটো কাৰণে মোৰ যোৱা নহ'ল, বেলেগ কাৰোবাক লৈ গ'ল চাগে তেওঁ। তেওঁ মোক কালিয়ে কৈ থৈছিলে যাম বুলিয়ে ভাবি থৈছিলে, কিন্তু যিহেতু বৰ্তা গ'ল আৰু বৰমাহঁতৰ মানে অলপ খোজকাঢ়িবলৈ প্ৰব্লেম হয়, মই ভাবিছিলোঁ যে সোনকালে হৈ যাব, কাৰণ বৰ্তাই কৈছিল যে সোনকালে হৈ যাব লাগে, তেওঁ সোনকালে লৈ যা তেনেকৈ বুলি কৈছিলে। কিন্তু এতিয়া মাধৱদাৰ লগত যোৱা নহ'ব, তাকে বহুত দেৰি হ'ল, ইয়াতে এনেকৈ বহি থাকিবলগীয়া হৈছে। বৰমাহঁতি ভিতৰত আছে, এতিয়ালৈকে কি হৈছে একো খবৰ পোৱা নাই, কাৰণ বাহিৰত বৰষুণ চলি আছে, সেইটো কাৰণে গাড়ীতে বহি থাকিবলগীয়া হৈছে। চ' তাকে আৰু এতিয়া মৰাণলৈ যোৱা নহ'ব, ইয়াতে আৰু কিমান দেৰি হৈ চাওঁ, তাৰপিছত ঘৰলৈ যাব লাগিব। আৰু ভোক লাগিছে বহুত জোৰ, কাৰণ একো খাই অহা নাছিলোঁ, মানে ভাত খোৱা হোৱা নাছিলে। চ' ঘৰ গৈ এতিয়া খানা চানা খাই আৰু ব্লগটোত কি দেখুৱাব পাৰোঁ আৰু, চ' ব্লগটো আৰু চাই যাওঁ। এতিয়া বৰষুণ দি আছে আৰু অলপ আগতে মই টাইম লেপছ এটা লৈছিলোঁ, চ' গোটেই টাইম লেপছটো চাই লওক আপোনালোকে। এতিয়া বঢ়িয়া, এতিয়া চিন্তা নাই আৰু। ত' এতিয়া ঘৰলৈ গৈ আছো আৰু মই কেমেৰাত কৈছোঁ, ঘৰ আহি পালোহি, কিন্তু আকৌ এতিয়া পোৱালীৰ লগত স্কুললৈ যাব লাগে বোলে পোৱালিহঁতৰ, কিয়নো কিবা এক্সাম এটা হৈছিলে, সেই এক্সামৰ বহীবিলাক জমা লৈছে বোলে স্কুলত। চ' বহী জমা দিবলৈ যায় আৰু বতৰটো যিহেতু ডাৱৰীয়া আৰু লগতে আমাৰ ঘৰত গাড়ীখনো মানে পাপাই চলাব নাজানে, সেইটো কাৰণে মই আৰু এতিয়া আকৌ লগালগ যাব লাগিব, একদম ঘৰৰ সন্মুখৰ পৰা ঘূৰিবলগীয়া হৈছে, ভোক লাগিছে বহুত জোৰ, বাকী একো নাই মোৰ, বহুত জোৰ ভোক লাগিছিলে, সেইকাৰণে পানীকে খাই ল'লোঁ। ঘৰত সোমাব নেপালো জানে, ভোক লাগিছে মোৰ, ভিতৰত যাবি আৰু বহী জমা দিবি, লগালগ গুচি আহিবি। এতিয়া গৈ পোৱালি বহী চাই দি আহো, তাৰপিছতে ঘৰত আহি পাই ব্লগিং আকৌ ষ্টাৰ্ট কৰিম, কিয়নো বহুত দূৰ আহিলোঁ, এতিয়ালৈকে গান এটা শুনা নাই আৰু গানবিহীন এটি এটি মুহূৰ্তই মোক বহুত আঘাত দিয়ে। গানবিহীন এটি এটি মুহূৰ্তই মোক বহুত আঘাত দিয়ে, এইটো সঁচা কথা। পোৱালীয়ে জানে যে মই গান নোহোৱাকৈ গাঁও নুঠোঁ আৰু লগতে গান নোহোৱাকৈ মই কি কৰোঁ, একো নকৰোঁ। পিংকী বা কৈছে দেই, মানে হেৰি তই দাদাৰ ঘৰত আছিলিগৈ যে, মই বোলে গান শুনি বোলে তোমালোকৰ দাদা বাই শিকিলোঁ বোলে, সি বোলে একদম মুঠতে এনেই নাথাকে, গানটো শুনিয়ে থাকে বোলে, বাথৰুমতো গানটো লগাইহে গা ধুৱে বোলে। মই বোলে সেইকাৰণে আজিকালি বোলে খুব শুনো গান বুলি কৈছে। বিশেষকৈ ক'ৰবাত বহি থাকিলে এনেকৈ গাড়ীত একদম ঠাণ্ডাকে মই যাব নোৱাৰো, যিমান কথা পাতিলেও নেপাতিলেও বেগত মানে মোক গান এটা লাগে। আৰু লগতে মানে ঘৰত পোৱালীয়ে জানে যে এনেকুৱা টাইম নাই যে যিটো টাইমত মই গান নুশুনাকে থাকো, মোক ভাল লাগিছে নে নাই আমি তাৰ পৰা অথনি আহি অলপ টাইম ৰেষ্ট ললো, ৰেষ্ট লৈ হ'ল, ইমান তেনেকৈ একো বিশেষ কৰা নহ'ল। আৰু এতিয়া টাইম 1টা বাজিলে, এতিয়া ভিডিঅ'টোৰ এডিটিং চলি আছিলে আৰু আপোনালোকে ইয়াৰ আগৰ ব্লগটোত বহুতে কুৱেশ্যনবিলাক কৰিছিলে কমেণ্টত, আৰু সেই গোটেই কুৱেশ্যনখিনিৰ আনচাৰ মই নেক্সট ব্লগটোত আপোনালোকক আগবঢ়াম, কিয়নো এইটো ভিডিঅ'ত গম পাইছে অলৰেডি ব্লগটো বহুত দীঘল হৈ পৰিছে আৰু যদি সেইখিনি দি দিবলৈ হয় এতিয়া গম পাইছে আৰু কি হ'ব। চ' আজিৰ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, এতিয়া যিমানতে ভিডিঅ'টো সামৰি দিছোঁ, নেক্সট ভিডিঅ'টোত আপোনালোকক সকলোখিনি কুৱেশ্যনৰ আনচাৰ দিম। ত' আশা কৰোঁ আপোনালোকে আজি ব্লগটো চাই যেন ভাল পালে, যদি ব্লগটো চাই ভাল পালে
আপোনালোকে জানে আৰু লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰি জনাব কেনে কবলে আৰু এটো মেইন কাম দে যদি আপোনালোক কোনোবা মোৰ চেনেলত নতুন হয় তেতিয়া হলে সাবস্ক্রাইব কৰি অলপ সহায় মৰম জাছি যাও আৰু লগতে আপোনালোকে ইউটিউবত কা আপডেট বিলাক যদি ফোনকালে পাব বিচাৰে ইনষ্টাগ্ৰামত চেক কৰিব পাৰে কিয়নো ইনষ্টাগ্ৰামত মই ইউটিউবত কা আপডেট বিলাক ফোনকালে দিও ইনষ্টাগ্ৰামৰ লিংক ডেসক্রিপশনত দিয়া আছে ধন্যবাদ আমি অথনি আহি তারপর আমি তারপর অথনি আহি